সৃজনগামত রঘুনাথ বিক্ৰম মন্দিৰ সত্ৰত ৰাজদোল মহোৎসৱ, বঙাইগাঁও জিলাকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ অগণন ভক্তৰ সমাগম। আজি বঙাইগাঁও জিলাৰ সৃজনগামক এক উৎসৱমুখৰ পৰিৱেশ। জিলাখনৰ সৃজনগামৰ আমগুৰি সস্তৰত অৱস্থিত শ্ৰী শ্ৰী ৰঘুনাথ বিক্ৰম মন্দিৰ সত্ৰত ৰাজদোল মহোৎসৱ পালন কৰা হয়। এইদৰে ঐতিহাসিক বিক্ৰম মন্দিৰটোৰ আছে বিশেষ তাৎপৰ্য। মন্দিৰটো ভাৰতবৰ্ষৰ ভিতৰত দ্বিতীয় আৰু অসমৰ ভিতৰত প্ৰথম সেউজীয়া ৰামৰ মূৰ্তি 16শ শতিকাতে স্থাপিত কৰা। সেয়েহে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ আজি এই বিশেষ দিনটোত সমাগম ঘটিল। উল্লেখযোগ্য যে আজি ৰাজদোল মহোৎসৱত উপস্থিত থাকে কে এ চিৰ মুখ্য কাৰ্যবাহী সদস্য গকুল বৰ্মন, অভয়পুৰী উত্তৰ বিধানসভা সমষ্টিৰ আব্দুল বতিন খণ্ডকাৰকে ধৰি জিলাখনৰ বিভিন্ন স্তৰৰ ব্যক্তিসকল।